পতাকা। এখন পতাকা উৰুৱাই দিয়া হৈছিল, কোৱা হৈছিল এইখন স্বাধীনতাৰ পতাকা। পতাকাখন উৰিছিল, আন এখন পতাকা উৰুৱাই দিয়া হ'ল, কোৱা হ'ল এইখন সমৃদ্ধিৰ বাবে। পতাকাখন ওলোটাকৈ উৰি থাকিল, কোনেও মনেই নকৰিলে। তৃতীয়বাৰ উৰা পতাকাখন ৰামৰাজ্যৰ মহাত্মাৰ সপোনৰ। তৃতীয়বাৰ উৰা পতাকাখন ৰামৰাজ্যৰ মহাত্মাৰ সপোনৰ। তলৰ আন্ধাৰত ৰৈ থকা মানুহবোৰে ৰ লাগি চাই আছে সুদৰখন পতাকা, পুৰণি কাপোৰৰ নতুন পতাকা। ভোজ ভাত খাই থকাসকলৰ খেকিন্দালি সিহঁতে অবাক হৈ শুনি আছে। পাহাৰত আঠমূৰীয়া ধুতি পিন্ধা এটা মূৰ্তিৰ অসহায় চশমাযোৰ সেমেকি উঠিছে।